গাইজ আমি আহিছোঁ এতিয়া হাউলিৰ ৰাসলৈ মানে আহোঁতে বহুত দেৰি হ'ল তাৰ বাবে মানে কি লাইটবিলাক অফ কৰি দিলে আপোনালোকক যিখিনি পাৰিম সেইখিনি দেখুৱাব পাৰিম কিন্তু লাইটবিলাকৰ কাৰণে মানে অফ কৰি দিয়াৰ কাৰণে বেছি দেখুৱাব নোৱাৰিম তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী বাকী যিখিনি চাব পাৰোঁ সেইখিনি আপোনালোকক দেখুৱাম লাগে বাকীলে চাই থাকিব আৰু ভিডিঅ'টো এতিয়া আমি নিজেই হওক বা আপোনালোকৰকে হওক ভালদৰে ৰাসখন দেখুৱাব নোৱাৰিলোঁ মানে লাইট অফ কৰি দিলে ন সেইকাৰণে মানে দিগদাৰ হৈ গ'ল দিয়ক বাৰু এনেকৈ চাওক আৰু আপোনালোকে ৰাস বুলি ক'লে বা পূজা বুলি ক'লেতো আপোনালোকে গমে পাইছে চাগে জিলাপি মেইন আৰু আমি সেইকাৰণে ওলাই আহি অলপমান খালোঁ মাহৰ জিলাপি হাউলি ৰাসৰ পৰা ওলাই আমি গ'লোঁ নলবাৰী ৰাসলৈ কাৰণ কিয় যিহেতু এদিনে ওলাই আহিছোঁ হাউলি আৰু নলবাৰীটো বেছি ডিষ্টেঞ্চটো নাই ন তাৰ কাৰণে আমি এদিনতে দুখন ৰাসে চাই আহিলোঁ বুলি ভাবিলোঁ বাৰু ৰাতি হ'ল মানুহ ইমান দেখিবলৈ নাপালোঁ কিন্তু যিয়েই নহওক যিখিনিয়ে চালোঁ বা যেনেকৈ ওলাই গৈছিলোঁ ফেমিলিৰ লগতে যেনেকৈ চালোঁ ভাল লাগিলে চাই তেনেকৈ আৰু মানুহ নহ'লে ভালকৈ চাবলৈ পায় আৰু সেইকাৰণে ভাল লাগিলে চাই পেলাই আৰু বাকী আপোনালোকে ক'ত ক'ত ৰাস চালে মোৰ ভিডিঅ'টো যদি আপোনালোকে শেষলৈকে চাইছে তেতিয়াহ'লে এনচাৰটো নিশ্চয় জনাব মানে কমেণ্ট বক্সত নিশ্চয় জনাব আপোনালোকে ক'ত ক'ত ৰাস চালে বাকী হাউলিত চাই অহাৰ পিছত নলবাৰীত যেতিয়া সোমালোঁ তেতিয়া ভালে লাগিলে দুখন ৰাসে চাই ভাল লাগিলে মই শেষৰখিনিও এতিয়া একেবাৰে আগতীয়াকৈ কৈ থৈ দিলোঁ যে দুখন ৰাস চাই মোৰ খুবেই ভাল লাগিলে আৰু যদি পাৰোঁ তেতিয়াহ'লে আৰু বেলেগত যাবলৈ ট্ৰাই কৰিম বাট এতিয়া এইখিনি চাই ভাল লাগিলে আৰু
Maiki putule wow budi raksi hot bunasi Ouch. ouch ouch তো গাইজ আমি এতিয়া হাউলি আৰু নলবাৰীৰ ৰাস চাই পেলাই ঘৰলৈ উভতিব ধৰিলোঁ। আপোনালোকে আচৰিত খাব, ঘৰত আমি আহোঁতে 4টা বাজি গৈছে ৰাতিপুৱা। বাৰু যিয়েই নহওক, চাই ভাল লাগিলে, অলপ বেয়াও লাগিলে যিহেতু ভালদৰে দেখিবলৈ নাপালোঁ। বাট এইটোৱে আছিলে মোৰ লাষ্ট ফিনিচিং টাচ। বাই বাই।